হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু লাৰ্ণিং বাৰ্ট আছাম লাৰ্ণিং বাৰ্ট আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত ইংৰাজী গ্ৰামাৰৰ এটা ইম্পৰ্টেণ্ট তথা ইণ্টাৰেষ্টিং পাৰ্টছৰ বিষয়ে শিকিম সেয়া হৈছে এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন যিসকলে হায়াৰ ছেকেণ্ডেৰী টেট পৰীক্ষা দিব সিহঁতৰ বাবে খুব এটা গুৰুত্বপূৰ্ণ বিষয় আৰু আমি লগতে ক'ব পাৰোঁ যে চেণ্ট্ৰেল গভৰ্ণমেণ্ট নাইবা ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত হোৱা সকলো ধৰণৰ কম্পিটিটিভ পৰীক্ষাৰ বাবে এই এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন খুব গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ' প্ৰথমৰ পৰা শেষলৈকে চাব আৰু যদি আপুনি এই চেনেলত নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগ কিন্তু দবাই দিব ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পোৱাৰ বাবে ব্লগ আমি আৰম্ভ কৰোঁ এংগিৰি শব্দটো এটা আৰম্ভ কৰিছোঁ এংগিৰি মানে হৈছে শংকৰা আপোনালোকে জানেই নিশ্চয় এং্ৰীৰ লগত দুটা প্ৰি পজিশ্যন হয় এটা হৈছে উইথ আৰু আনটো হৈছে এড এতিয়া কথা হ'ল কেতিয়া উইথ হয় আৰু কেতিয়া এড হয় যেতিয়া কোনো এজন ব্যক্তিয়ে কোনো এজন ব্যক্তিৰ সৈতে খং কৰা বুজায় তেতিয়া এংগ্ৰীৰ লগত উইথ বহে আৰু যেতিয়া কোনো এজন ব্যক্তিয়ে কোনো এটা বস্তুৰ সৈতে খং কৰা বুজায় তেতিয়া এংগ্ৰীৰ লগত এড বহে যদি আমি একজাম্পল করো তেহলে কনফিউশন একবারে ক্লিয়ার হয়ে যাব হি ওয়াজ এংগ্রি উইথ মি ই লগত উইথ হয়েছে কি হৈছে যে ব্যক্তিয়ে ব্যক্তির সহ খরা বুঝিয়েছে পিছরত চাওক আই এম এংগ্রি এট হিজ ফেইলর ইয়াত লগত এড বহিছে কিয় বহিছে যে ব্যক্তিয়ে কিবা বস্তুৰ ওপৰত খং কৰা বুজাইছে চ' এংৰীৰ লগত এড বহিছে বুজি পাইছে নিশ্চয় নেক্সট এটাক এটাক্ট শব্দটোৰ অৰ্থ হৈছে আক্ৰান্ত এই এটাক্টৰ লগত দুটা পিৰিপদূষণ বহে এটা হৈছে বাই আৰু আনটো হৈছে উইথ যেতিয়া কোনো এজন ব্যক্তিয়ে কোনো এজন ব্যক্তিৰ দ্বাৰা আক্ৰান্ত হয় বা কোনো এজন ব্যক্তিয়ে কোনো এজন ব্যক্তিক আক্ৰমণ কৰে তেতিয়া এটাকটোৰ লগত বাই বহে আৰু যদি কোনো এজন ব্যক্তিয়ে কোনো বেমাৰ আজাৰৰ দ্বাৰা আক্ৰান্ত হয় বা কোনো বেমাৰ আজাৰে ব্যক্তিজনক আক্ৰমণ কৰে তেতিয়া এটাক্টৰ লগত উইথ বহায় একজাম্পল চাওক ক্লিয়াৰ হৈ যাব হি ৱাজ এটাক্ট ডেছ ৰবাৰ্চ ইয়াত অপশ্যনত দিয়া আছে বাই অব্লিক উইথ ইয়াত কি হ'ব ইয়াত বাই হ'ব কিয় হ'ব কাৰণ তেওঁ ডকাইতৰ দ্বাৰা আক্ৰান্ত হৈছিল ঠিক আছে পিছৰ এক্সাম্পলটো চাওক হি ৱাজ এটাক ডেছ ফিভাৰ ইয়াত অপশ্যন দি আছে বাই অব্লিক উইথ ইয়াত কি হ'ব ইয়াত উইথ হ'ব কিয় হ'ব যে তেওঁ জ্বৰৰ দ্বাৰা আক্ৰান্ত হৈছিল তেওঁ বেমাৰৰ দ্বাৰা আক্ৰান্ত হৈছিল সেইকাৰণে ইয়াত এটাকটোৰ লগত উইথ হ'ব বুজি পাইছে পিছৰটো চাওক এগ্ৰী এগ্ৰী শব্দটোৰ অৰ্থ হৈছে একমত বা সহমত এগ্ৰীৰ লগত তিনিটা প্ৰিপজিশ্যন বহে টু উইথ আৰু অন যেতিয়া কোনো এটা বাক্যত প্ৰপজাল ছাজেচন প্লান আদিৰ ওপৰত সহমতৰ কথা বুজায় তেতিয়া এগ্ৰীৰ লগত টু বহে যদি কোনো এটা বাক্যত কোনো ব্যক্তিৰ ওপৰত বা কোনো এজন ব্যক্তিৰ সৈতে সহমতৰ কথা বুজায় তেতিয়া এগ্ৰীৰ লগত উইথ বহে আৰু যদি কোনো এটা বাক্যত কোনো এটা বিষয়ৰ সৈতে বা কোনো এটা বিষয়ৰ ওপৰত সহমতৰ কথা বুজায় তেতিয়া এগ্ৰীৰ লগত অন বহে উদাহৰণবোৰ চাওক প্ৰথমটো চাওক আই কুড নট এগ্ৰী ডেছ হিজ প্ৰপজাল ইয়াত দিয়া আছে টু উইথ আৰু অন ইয়াত কি হ'ব ইয়াত টু হ'ব কিয় হ'ব যে বাক্যটোত প্ৰপজালৰ বিষয়ে কোৱা আছে ঈশ্বৰ এক্সাম্পলটো চাওক আই কেন নট এগ্ৰী ডেছ হিম ইন দ্য মেটাৰ ইয়াদ দি আছে টু অন উইথ ইয়াত কি হব ইয়াত উইথ হব কিয় হব ইয়াত ব্যক্তিৰ বিষয়ে হৈছে পিছৰ বাক্যটো চাওক আই হভ ইউ ক্যান এগ্রি ডার্মস অফ কণ্ট্ৰেক্ট ইয়াত ই আছে অন উইথ আৰু টু ইয়াত কি হব অন হব কিয় হব ইয়াত বিষয়ৰ ওপৰত কোৱা হৈছে নিশ্চয় বুজি পাইছে পিছৰ শব্দটো হৈছে ব্লাইণ্ড ব্লাইণ্ডৰ লগত দুটা প্ৰিপজিশ্যন হয় এটা হৈছে অফ আৰু আনটো হৈছে টু যেতিয়া ব্লাইণ্ডৰ লগত অফ প্ৰিপজিশ্যন হয় তেতিয়া তাৰ অৰ্থ হয় অন্ধ আৰু যেতিয়া ব্লাইণ্ডৰ লগত টু প্ৰিপজিশ্যন হয় তেতিয়া তাৰ অৰ্থ হয় দেখিও নেদেখা আপুনি কেনেকৈ গম পাব যে কোনটো বাক্য দেখিও নেদেখাৰ কথা কৈছে আৰু কোনটো বাক্যত অন্ধ বুজাইছে তো ইয়াতে এটা মই শ্বৰ্টকাট কথা আপোনালোকক কৈ থ'ম যদি বাক্যটোত আপুনি আই শব্দটো দেখা পায় তেনেহ'লে বুজিব যে ইয়াত অন্ধৰ কথা কৈছে আপুনি অপ বঢ়াই দিব আৰু যদি বাক্যটোত আই শব্দটো নাথাকে তেনেহ'লে আপুনি টো বঢ়াই দিব তাৰমানে আপুনি বুজিব যে ইয়াত দেখিও নেদেখাৰ কথা কৈছে ক্লিয়াৰ একজাম্পল চাওক একেবাৰে ক্লিয়াৰ হৈ যাব প্ৰথম উদাহৰণটো চাওক ইয়াত দিয়া আছে হি ইজ ব্লাইণ্ড ডেছ ৱা নাই অপশ্যনত দিয়া আছে অফ উইথ ইন ইয়াত কি হ'ব ইয়াত কি হ'ব অফ হ'ব কিয় হ'ব মই আগতে ক'লোঁ যদি আই শব্দটো দেখা পায় তেনেহ'লে ব্লাইণ্ডৰ লগত অফ বঢ়াই দিব তাৰ অৰ্থ হ'ব অন্ধ বাক্যটো কি কৈছে যে হি ইজ ব্লাইণ্ড অফ ৱা নাই তাৰমানে তেওঁ তেওঁৰ এটা চকু অন্ধ বুজি পাইছে পিছৰ এক্সাম্পলটো চাওক হি ইজ ব্লাইণ্ড ডেষ্ট হিজ ছনছ ফাউল্ড তেওঁ দেখিও নেদেখাৰ ভাও ধৰিছে কিয় তেওঁৰ ল'ৰাৰ ফাউল ধৰিবৰ বাবে ছ' ইয়াত আই শব্দটো নাই হয়নে তেনেহ'লে ইয়াৰ লগত কি হ'ব ইয়াৰ লগত টু হ'ব ক্লিয়াৰ পিছৰটো চাওক কম্পেয়াৰ কম্পেয়াৰ শব্দটোৰ অৰ্থ হৈছে তুলনা কৰা কম্পেয়াৰৰ লগত দুটা প্ৰিপজিশ্যন হয় টু আৰু উইথ যেতিয়া সমজাতীয়ৰ লগত তুলনা কৰা হয় অৰ্থাৎ একেজাতীয় বস্তুৰ সৈতে তুলনা কৰা হয় তেতিয়া কম্পেয়াৰৰ লগত উইথ প্ৰি পজিশ্যন হয় আৰু যেতিয়া বি জাতীয়ৰ লগত অৰ্থাৎ বেলেগ বেলেগ বস্তুৰ লগত তুলনা কৰা হয় তেতিয়া কম্পেয়াৰ শব্দটোৰ লগত টু প্ৰি পজিশ্যন হয় আপোনালোকে উদাহৰণ চাওক একেবাৰে ক্লিয়াৰ হৈ যাব প্ৰথমটো উদাহৰণ হৈছে যে কম্পেয়াৰ আকবৰ ডেছ ঔৰংজেব ত ইয়াত আকবৰক ঔৰংজেবৰ লগত তুলনা কৰা হৈছে ছ' ইয়াত কি হ'ব কম্পেয়াৰৰ লগত উইথ হ'ব ঠিক আছে আৰু পিছৰটো চাওক যে এংগাৰ মেক বি কম্পেয়াৰ ডেছ ফায়াৰ ইয়াত কম্পেয়াৰৰ লগত কি হ'ব টু হ'ব কিয় যে খঙক জুইৰ লগত তুলনা কৰা হৈছে ঠিক আছে নেক্সট শব্দটো হৈছে লিভ এই লিভ শব্দটোৰ লগত ছয়টা প্ৰিপজিশ্যন বহে এট ইন অ'ন ফৰ বাই আৰু ফ্ৰম এতিয়া কথা হ'ল কেতিয়া কেতিয়া কি কি প্ৰিপজিশ্যন বহে থকা অৰ্থত যদি কোনো এজন মানুহে কোনো এজন জেগাত থকা অৰ্থ প্ৰকাশ কৰে তেতিয়াই কি হয় এই লিপ শব্দটোৰ লগত দুটা প্ৰি পজিশ্যন হয় এটা হৈছে এথ আৰু আনটো হৈছে ইন সৰু সৰু জেগাৰ ক্ষেত্ৰত এথ আৰু ডাঙৰ ডাঙৰ জেগাৰ ক্ষেত্ৰত ইন বহে লিভৰ লগত অন বহিব তেতিয়া যেতিয়া খোৱা অৰ্থ প্ৰকাশ কৰে যে তেওঁ গাখীৰ খাই যিয়ে থাকে তেনেকুৱা অৰ্থত কি হ'ব লিভৰ লগত অন বহিব লিভৰ লগত ফৰ বহিব তেতিয়া যেতিয়া আইডিয়েল শব্দটো থাকে যদি বাক্যৰত আপোনালোকে আইডিয়েল শব্দটো দেখা পায় তেতিয়া কি হ'ব লিভাৰৰ লগত ফৰ বহিব যদি কোনো এজন ব্যক্তিয়ে কিবা উপায়েৰে কিবা উপায়েৰে জীয়াই থকা অৰ্থ বুজায় ছাপ'জ ধৰি লওক তেখেত ভিক্ষা খৰি খাই জীয়াই থাকে তেখেত মানুহক কি কয় চিটিং বাজি কৰি জীয়াই থাকে কিছুমানে আকৌ দালালি কৰি জীয়াই থাকে তেনেকুৱা অৰ্থত কি হ'ব লিভৰ লগত বাই বহিব আৰু এটা খুব ইম্পৰ্টেণ্ট কথা সেইটো হৈছে যে লিভৰ লগত ফ্ৰম বহিব কেতিয়া বহিব যদি বাক্যটোত হেণ্ড টু মাউথ থাকে এই হেণ্ড টু মাউথ যেতিয়া লিভৰ লগত ফ্ৰম বহিব তেতিয়া বাক্যটোত হেণ্ড টু মাউথ থাকিব আৰু তাৰ অৰ্থ হ'ব পেটে ভাতে খাই জীয়াই থকা যদি আপোনালোকে এক্সাম্পলবোৰ চায় তেনেহ'লে একেবাৰে ক্লিয়াৰ হৈ যাব প্ৰথম উদাহৰণটো চাওক হি লিপছ ডেছ তেজপুৰ তো তেওঁ তেজপুৰত থাকে তো তেজপুৰ সৰু সুৰা ঠাই গতিকে তাৰ আগত কি হ'ব এড বহিব ঠিক আছে পিছৰটো চাওক হি লিপছ ডেছ গুৱাহাটী ত' গুৱাহাটী এখন সকলোৱে জানে খুব ডাঙৰ ঠাই গতিকে তাৰ আগত কি বহিব ইন বহিব নেক্সট এক্সাম্পলটো চাওক দি চাইল্ড লিভচ ডেছ মিল্ক আগতে ক'লোঁ যে খোৱা অৰ্থত কি হ'ব লিভৰ লগত অন বহে ছ' ইয়াত কেঁচুৱাটোৱে কি কৰিছে গাখীৰ খাই জীয়াই থাকে গতিকে ইয়াত লিপছৰ লগত অন বহিব নেক্সট এক্সাম্পলটো চাওক যে লিভ ফ ড এ হাই আইডিয়েল ত' বাক্যটোত আইডিয়েল আছে তেনেহ'লে লিভৰ লগত কি বহিব ফৰ বহিব নেক্সট এক্সাম্পলটো চাওক হি লিভ ডেছ বেক তেওঁ কি কৰে ভিক্ষা কৰি জীয়াই থাকে তো উপায় বুজাইছে গতিকে লিভৰ লগত কি বহিব বাই বহিব ক্লিয়াৰ নেক্সট এক্সাম্পলটো চাওক মাই ফাদাৰ আর্ড ভেরি লিটিল অ্যান্ড দেয়ার অর কিটস সো উই লিফট ডেস হ্যান্ড টু মাউথ মোর দেতার ইনকাম খুব কম খুব কম উপার্জন করে চারিজন কিটস সো কি করে আমি পেটে ভাতে খাই জিয়াই থাক বাক্যট হ্যান্ড টু মাউথ আছে গতি কি হব লগত ফ্রম বহিব ক্লিয়ার